হ্যালো ফ্রেন্ডস গুড ইভিনিং ওয়েলকাম বেক টু মাই চ্যানেল সো আজি আমি এপিসোড নম্বর টেন স্টার্ট করম আর করার আগতে এইটো কব বিসারু যদে আপনার মর এই সিজটি ভাল পাই থাকে তেনে হলে কাইন্ডলি লাইকস আর সাবস্ক্রাইব করব সো ডেট আমি এই যে এপিসোড যে সিজটা স্টার্ট করছো এই গোটেখিনি কমপ্লিট করবো ওকে ছ' আহক ষ্টাৰ্ট কৰোঁ আমালোকে লাষ্ট ডে' ফাৰ্ষ্ট মাওমৰীয়া ৰিভল্টৰ হাফ পাৰ্ট পঢ়িছিলোঁ আজি আমি বাকীখিনি পাৰ্টৰ পৰা পঢ়িম অ'কে আহক ছ' দ্য কিং লক্ষ্মী সিং ৱাজ কেপচাৰ্ড বাই দ্য মাওমৰীয়াছ এণ্ড ৰমাকান্ত দ্য ছন অফ নাহৰ মৰাণ ৱাজ পুট অন দ্য থ্ৰোন চ' এট দেট টাইম কোনে কিং আছিল লক্ষ্মী সিং অ'কে ত' লক্ষ্মী সিঙক এট দেট টাইম কি কৰিছিল কেপচাৰ কৰি লৈছিল মাওমৰীয়াই আৰু তাত থ্ৰথ কাক বহাইছে ৰমাকান্তক অ'কে কুৰাংগানায়নী ৱাজ মেড দ্য কুইন বাই ৰাঘৱ মৰাণ হু লেটাৰ অন ৰাঘৱ মৰাণ ডিউৰিং দ্য বহ বিহু ফেষ্টিভেল কোৰাংগানায়নিক এট দ্য টাইম কুইন বনাইছিল কোনে বনাইছিল ৰাঘৱ মৰাণে বনাইছিল ঠিক আছে যি নেকি আকৌ নেক্সট লেটাৰ অন কি কৰিছে ৰাঘৱ মৰাণকে মাৰি পেলাইছে মানে যি থালিমে খে খায় উচি থালিমে ছেদ ঠিকে এ এনেকুৱা হৈছিল আৰু তাই তাক ৰাণী বনাইছিল আৰু তাই তাক তাই তাকেই মাৰি পেলাইছে এণ্ড অলছো হেল্প দ্য আহোম ৰয়েল ফ'ৰ্চেছ টু ডিফিট দ্য মাওমৰিয়াৰ বাই হেল্পিং ৰিলিজ লক্ষ্মী সিং ফ্ৰম হিজ কেপ্টিভিটি এণ্ড দেয়াৰ আফটাৰ লক্ষ্মী সিং ৱাজ লক্ষ্মী সিং ৱাজ ৰি ইনষ্টল্ড এজ দ্য কিং চ' তাই কি কৰিছে তাই মানে এজ এ কোৰাংগ নায়নীয়ে আহোম ৰয়েল ফ'ৰ্চেছক হেল্প কৰিছিল ঠিক আছে টু ৰিলিজ লক্ষ্মী সিং লক্ষ্মী সিঙততো কেপচাৰ কৰি লৈছিল না তো লক্ষ্মী সিঙক ওলাবলৈ হেল্প কৰিছিল ফ্ৰম দেয়াৰ কেপ্টিভিটি এণ্ড দেয়াৰ আফটাৰ লক্ষ্মী সিং ৱাজ ৰি ইনষ্টল এজ এ তাৰপিছত লক্ষ্মী সিঙক আকৌ কিং বনাইছিল ঠিক আছে গৌৰী নেক্সট পাৰ্ট ইজ গৌৰীনাথ সিং ওকে সো এই টাইমত কি হৈছিল ডিউরিং দিস টাইম পূর্ণানন্দা গোহাই বিকেম দ্য নিউ বুড়া গোহাই হি হি ইজ সেইট টু হ্যাভ বিল্ড দ্য সিটি অফ যোরহাট সো যি সিটি অফ যোরহাট আছে আমাদেরকে সবাই জানো এই জায়গাটোর নাম এই জগাটা কোনে বনাইছে বুলি কয় পূর্ণানন্দ ওকে দিস ওয়াজ দ্য লাস্ট আহোম কেপিটেল উইচ কন্টিনিউ টিল দ্য টাইম অফ ব্রিটিশ সো ব্ৰিটিছ টাইমলৈ লোক কেপিটেলটো আছিল এইটু কোন কোন জগা হয় যোরহাট দ্য মাওমৰিয়াজ ওৱান্স এগেণ্ড ৰিনিউড দিয়াৰ ৱাৰ এগেইনষ্ট দ্য আহোমছ ডিউৰিং দ্য ৰিণ অফ গৌৰীনাথ সিং দিছ ৱাজ দ্য ছেকেণ্ড মামৰীয়া ৰিভল্ট ত' মানে আকৌ মাওমৰীয়াই কি কৰিছে আকৌ তেওঁলোকৰ যি ৱাৰটো আছে এইটো ষ্টাৰ্ট কৰিছে ডিউৰিং গৌৰীনাথ যেতিয়া গৌৰীনাথ মানে পাৱাৰত আছিল ঠিক আছে ছ' আকৌ নেক্সট ছেকেণ্ড মামৰীয়া ৰিভল্ট ষ্টাৰ্ট হৈছিল কেতিয়া ছেভেনটিন এইট্টি টুত চ' এপ্ৰিল ছেভেনটিন এইটি টুত মাওমৰীয়া ৰিভল্ট ষ্টাৰ্ট হৈছে এই জেনেৰেল মেচাকাৰ ৱাজ অৰ্ডাৰ বাই দ্য কিং ঠিক আছে ত' মানে এট দ্য ট টাইম মানে বহুত ৱাৰ হৈ আছিল চ' যেন মানে এট দ্যট টাইম কি কি কৰিছে জেনেৰেল মেচাকাৰ অৰ্ডাৰ কৰি দিছে যে যুদ্ধ কৰক যি হ'ব দেখা যাব এনেকুৱা বুলি এণ্ড এবাউট থাউজেণ্ড অফ মাউমৰিয়াৰ্ছ ৱেৰ কিল ত' কি হৈছিল এট দ্যট টাইম থাউজেণ্ড মানে মোৰ দেন বহুত হাজাৰ হাজাৰ মানুহ মৰিছে ঠিক আছে ফ্ৰম মাও মৰিয়াৰ্ছ দিছ এডেড ম'ৰ ফুৱেল ইন দ্য মাইণ্ডছ অফ দ্য অলৰেডি ইগনাইটেড মাওমৰিয়া এণ্ড মেড দেম মেণ্টেলি ৰেডি ফৰ আনাডাৰ ফ্ৰেছ ত' এইটো কি কৰিছিল মানে এই যে যুদ্ধটোক বহুত মাওমৰীয়া মানুহে মৰিছিল না চ' এইটো মানে ইগনাইট কৰিছিল মাওমৰীয়াক ঠিকে যি মানে আকৌ ফ্ৰেছ আৰু এটা ৰেভিলিয়ন কৰিবলৈ এগেইনষ্ট দ্য আহোমছ ফিউচাৰত ত' ফিউচাৰত আকৌ থাৰ্ড মাওমৰীয়া ৰিভল ষ্টাৰ্ট হৈছে কেতিয়া ছেভেনটিন এইট্টি ছিক্সত অ'কে উইথ এ মুড অফ ৰিভেঞ্জ দ্য মাওমৰীয়া ডেছপাৰেটলি ৰ'জ এগেইনষ্ট দ্য আহোমছ ইন দ্য ইষ্টাৰ্ণ পাৰ্ট অফ দ্য কিংডম অন দ্য নৰ্দাৰ্ণ বেংক অৱ ব্ৰহ্মপুত্ৰ চ' থাৰ্ড মাওমৰীয়া ৰিভল্ট আকৌ ষ্টাৰ্ট হৈছিল ঠিক আছে এট দেট টাইম কি হৈছে মানে মাওমৰীয়াই বহুত বহুত বেছি খঙত আছিল ঠিক আছে ৰিভেঞ্জ ল'বলৈ একদম ৰেডি আছিল ফ্ৰম দ্য আহোমছ চ' এট কি হৈছে যি গৌৰীনাথ আছে তাই ভয়ত গুৱাহাটীত পলাই গৈছে অ'কে হাৱেবাৰ ৱেন দ্য চিচুৱেশ্যন টাৰ্ণ ৱৰ্ছ পূৰ্ণানন্দই এপিল দ্য ব্ৰিটিছ ফৰ হেল্প চ' যেতিয়া মানে এই চিটুৱেশ্যনটো আৰু বেয়া হৈ গৈছিল দেখি আছে যে যুদ্ধ মানে কমাই নাই মমনীয়া মাৰি আছে মাৰি আছে চবক এট দেট টাইম পূৰ্ণানন্দই কি কৰিছে ব্ৰিটিছক এপীল কৰিছে তেওঁলোকক হেল্প কৰিবলৈ অ'কে নেক্সট পাৰ্ট ইজ কামিং অফ বাৰ্কান্দাজেছ বাৰ্কান্দাজেজ মানে বহুত বহুত পাৱাৰফুল চলজাৰ্ছ হয় ঠিক আছে চ' ৱেন গৌৰীনাথ সিং ৱাজ ইন গুৱাহাটী হি ৱাজ ইন বেড টাৰ্মছ উইথ এই চৌধুৰী নেম্ড হাৰা দত্তা বজাৰ বৰুৱা চ' গৌৰীনাথ যেতিয়া মানে গুৱাহাটীত আছিল এট দ্য টাইম তাৰ মানে তাই মানে খুব বেড টাৰ্মছত আছিল কাৰ লগত হাৰা দত্ত ঠিক আছে হাৰা দত্তৰ লগত বেড টাৰ্মছত আছিল মানে ভাল ৰিলেশ্যনত না আছিল দ্য চৌধুৰী ওৱেড টু এক্সপেল গৌৰীনাথ এণ্ড এপিল টু হংস নাৰায়ণ দা ৰাজা অফ দাৰাং ফৰ হেল্প তো এই চৌধুৰী চাইছিল যে গৌৰীনাথক এক্সপেল কৰি দিব ঠিক আছে তাক মানে পোষ্টৰ পৰা ওলাই দিবলৈ আৰু যেতিয়া গৌৰীনাথ এইটো জানিব পাৰিছে এট দেট টাইম তাই কি কৰিছে তাই হংসনাৰায়ণক মাৰি পেলাইছে কিল্ড হিম এন্ড ইনস্টল এ নমিনী নেইমড বিষ্ণু নারায়ণ এন্ড মেড হিম দ্য রাজা অফ দারাং আর তা মারার পিছত তার এজন নমিনীক রাজা দিছিল দিয়েছিল কৃষ্ণ কৃষ্ণনারায়ণ দ্য সন অফ হংসনারায়ণ বিকেম ডেসপারেট এট দিস হ্যাপেনিং তো এই গৌরীনাথে যি করেছে ঠিক আছে হংসনারায়ণের লগত হংসনারায়ণর যার আছে তাই মানে বহুত খং হয়েছে অবভিয়াসলি কারোর দেওত মারি পেলালে তাই তো খং করি না তো তাই ডেসপারেট হয়েছে রিভেঞ্জ লোলে চ' কৃষ্ণ নাৰায়ণ এট দ্য টাইম কি কৰিলে কল্ড দ্য বাৰ্কান্দেজেজ ফৰ হেল্প এণ্ড অকুপাই নৰ্দাৰ্ণ পাৰ্ট অফ কামৰূপ এণ্ড কামৰূপ এণ্ড ইভেন নৰ্থ গুৱাহাটী ত' তাই বাৰ্কান্দেজ মানে একদম চ'লজাৰ্ছ চ'লজাৰ্ছ মাতি কিনে একদম যুদ্ধ লগাই দিছিল আৰু কি কৰিছিল নৰ্দাৰ্ণ পাৰ্ট অফ কামৰূপ অকুপাই কৰি লৈছিল আৰু নৰ্থ গুৱাহাটীও অকুপাই কৰি লৈছিল কাৰ্ক বাবে বিকজ অফ গৌৰীনাথ গৌৰীনাথৰ পৰা ৰিভেঞ্জ ল'বলৈ চ' ৱেন দ্য অথৰিটি অফ দ্য আহোম কিং কলাবছ ইন ব'থ আপাৰ এণ্ড ল'ৱাৰ আছাম গৌৰীনাথ এপীল ফৰ এপীল দ্য ব্ৰিটিছ ফৰ হেড চ' যেতিয়া মানে আপাৰ আৰু ল'ৱাৰ আছাম মানে কলাবছ কৰি গৈছে ঠিক আছে ত' গৌৰীনাথে কি কৰিছে আকৌ ব্ৰিটিছাৰ্চৰ পৰা হেল্প হেল্প চাইছে দ্য ব্ৰিটিছ কমাণ্ডাৰ কেপটিন ৱেলছ ৰিচ দ্য ডিষ্টাৰ ত তেতিয়া মানে ব্ৰিটিছ ব্ৰিটিছাৰ্ছ আহিছে হেল্প কৰিবলৈ আৰু কৃষ্ণ নাৰায়ণ ৱাজ মেডেড ট্ৰিবিউটৰী ৰোলাৰ আণ্ডাৰ দ্য আহোমছ এণ্ড দ্য বাৰ্কান্দাজাজাজ ৱেৰ ডিচবেণ্ড ত' কৃষ্ণ নাৰায়ণক ট্ৰিবিউটৰীৰ ৰুলাৰ বনাই দিয়া হৈছে আৰু বাৰ্কান্দাজক মানে এক্সপেল মানে ডিচবেণ্ড কৰি দিছে অ'কে চ' নেক্সট পাৰ্ট ইজ কমলেশ্বৰ সিং চ' কমলেশ্বৰ সিং

ফ্রেশ মাওমরিয়া অপ্রাইজিং টু প্লেস এগেন সো আকো মামরিয়ার মানে শান্তিয়ে নাই ঠিক আছে মানে তার যুদ্ধ করে মানে পুরা জগাটা লবই লাগি লাগা আছে সো তাই আকো কি করেছে আকো মানে তার যিভল্ট হয় এটু রিজিউম করেছে ঠিক আছে পূর্ণানন্দে রিয়েলাইজ দ্য ফিউচার কারণ মানে বহু চালাক মানুষ আছে তাই জানে যে ওয়ার হলে কিমান মানু মরিব ঠিক আছে কিমান সিভিলিয়ানসর ডেথ হব তার তাই কি করেছে একটা পিস ট্রিটি সাইন করেছে মাওমরিয়ার লগত ঠিক আছে উইথ বেংমাৰা এজ দ্য চেণ্টাৰ দ্য এৰিয়া বিটুইন ব্ৰহ্মপুত্ৰ এণ্ড দিহাং খ্ৰীষ্টান এজ দ্য মাটক টেৰিটৰী দিছ ৱাজ মেইড এজ নিউ ইণ্ডিপেণ্ডেণ্ট কিংডম আণ্ডাৰ সৰ্বানন্দ সিং ত' মানে তেওঁলোকক মানে যা লগা আছিল মাওমৰীয়াৰ যি মানে চীফ আছিল সৰ্বানন্দ সিং তেওঁলোক তাক মানে এটা এৰিয়া দি দিছিল ঠিক আছে ত' তাৰপিছত কি হৈছে দণ্ডুৱা ড্ৰ ষ্টাৰ্ট হৈছে দণ্ডুৱা ৰিভল্ট এটা ষ্টাৰ্ট হৈছে এইটো এটা পপুলাৰ ফেমাছ ৰিভল্ট হয় চোৱা ইয়াত কি হৈছে দ্য থ্ৰী ছাকচেছিভ মাওমৰীয়া ৰেবেলিয়েন্স উইকেণ্ড দ্য ফাউণ্ডেশ্যন অফ দা হমছ আমাৰ জানো মানে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড থ্ৰী টাইমছ লৈ মানে মাওমৰীয়াই ৰিভল্ট কৰিছে ঠিক আছে আৰু ইমান ৰিভল্ট কৰি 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 থাকো কি হৈছে আহোমছ মানে একদম উইক হৈ পৰিছে ঠিক আছে তাৰপিছত তেওঁলোকে উইক হৈ পৰিছে তাৰপিছত তেওঁলোকে আৰু এটা ৰিভল্ট ষ্টাৰ্ট কৰি দিছিল ঠিক আছে ইট ৱাজ এ পপুলাৰ ৰেভেলিয়ান ইন কামৰূপ হুইচ ৱাজ লেড বাই চৌধুৰী অফ কামৰূপ এণ্ড হাৰা দত্তা চ' এই যে ৰিভল্টটো আছে এইটো কি কোনে মানে হেড লীড কৰি আছিল হাৰা দত্তা এণ্ড চৌধুৰী অফ কামৰূপ ঠিক আছে ডিউৰিং দিছ টাইম পূৰ্ণানন্দ গোহাঁই ৱাজ বিজি ইন ৰিষ্টৰিং এণ্ড অৰ্ডাৰ ইন আপাৰ আছাম হেজ এ নিউলি এপইণ্টেড বৰফুকন নেম্ড কলিয়া বমৰা কলিয়া ভোমৰা হেড টু ডিল উইথ দ্য ৰেবেলছ মানে এট দ্য টাইম কি আছে কি হৈছে পূৰ্ণানন্দ যি আছিল তাৰ মানে বহুত তাই বহুত বিজি আছিল ঠিক আছে আপাৰ আছামক আপাৰ আছামত এটা কিবা এটা কাম লৈ তো তা তো সেইটো বাবে কি হৈছে যি নিউলি এপইণ্টেড বৰফুকন আছিল নাম কলিয়া ভোমৰা তাই এই ৰেবেলিয়ান লৈ ডীল কৰি কৰা আছিল দ্য রেবিলিয়ান ওয়াজ সারপেস সাপ্রেসড এন্ড হারাদত্ত ওয়াজ স্কিল্ড সো এই রেবিলিয়নের যার দত্ত আছে না হারাদত্তক মারি পেলা হয়েছে আর বীরা দত্তা হ্যার আইজ এক্সট্রাক্টেড অ্যান্ড ক্যাপচার্ডের যারহাট আর বীরা দত্তার আইজ আছে চকু উলাই লওয়া হয়েছে ঠিক আছে পিস ওয়াজ এস্টাবলিশ ইন কামরূপ আন্ডার দ্য এফোর্ট অফ কলিয়া ভোমরা যি নাকি নতুন মানে নিউলি অ্যাপয়েন্টেড আস ঠিক আছে বরগোহায় তাই কলিয়া ভোমরা তাক তাই মানে এই পূৰা ছিটুৱেশ্যনটো হেণ্ডেল কৰি কৰা কৰিব পাৰিছিল বিং এক্সট্ৰিমলি হেপী এট দ্য ভেল শ্বোন বাই কলিয়া ভমাৰ দ্য কিং কনফাৰ্ড অন হিম দ্য টাইটেল প্ৰতাপ বল্লভ তো তাই যিহেতু ইমান মানে কেৱ ছিটুৱেশ্যনটোক বেলেঞ্চ কৰিব পৰা হৈছিল সেইবাবে এট দ্য ট টাইম কিঙে তাক কি টাইটেল দিছে প্ৰতাপ বল্লভ বুলি এটা টাইটেল দিছে ঠিক আছে চ' আজিৰ বাবে ইমানখিনি থেংক ইউ